Hello everyone, welcome to ProbhatZoo. আজি মই লৈ আহিছো বাটারফ্লাই পার্ট 9 আৰু আজি বাটারফ্লাইটোৰ নাম হৈছে কমন মৰমন খুবে কমন সাধাৰণতে আমি ইয়াক দেখি থাকো আৰু এটো হৈছে কমন মৰমন মেল বাটারফ্লাই ইয়াক আজি মই পালো প্রায় 2:30 PM আৰু মোবাইল কেমেৰাত মই ক্যাপচাৰ কৰিলো আৰু আপোনালোকৰ বাবে ভিডিঅ' আকাৰে আগবঢ়ালো চাই কেনেকুৱা বলে প্লিজ কমেন্ট কৰি জনাব এই বাটারফ্লাইটো মই যে পাইছিলোঁ এটুকুৰা হেমেকা ঠাইত য'ত নেকি সি ব্যস্ত আছিল নিউ মিনাৰেলছ কালেক্ট কৰাত অৰ্থাৎ মেল বাটারফ্লাইবিলাকৰ এটা নেচাৰ আছে যে ইহঁতে কি কৰে মিনাৰেলছ কালেক্ট কৰে আৰু নিজৰ শৰীৰটো তন্দুৰুষ্ট কৰিবলৈ চেষ্টা কৰে যাতে ফিমেল বাটারফ্লাইবিলাক ইহঁতৰ প্ৰতি আকৃষ্ট হয় আৰু এনেকৈ মিনাৰেলছ কালেক্ট কৰা প্ৰচেছটোক কোৱা হয় মাড পাডলিং বুলি আৰু ফিমেল বাটারফ্লাইবিলাকে সেইবিলাক মেল বাটারফ্লাইকে চুজ কৰে যিবিলাক কি হয় তন্দুৰুষ্ট হয় মেটিঙৰ কাৰণে ফিমেল বাটারফ্লাইবিলাকে তন্দুৰুষ্ট মেল বাটারফ্লাইবিলাককে চুজ কৰে আৰু যিবিলাক এনেকৈ মাটিত পৰা বা হেমেকা ঠাইত পৰা বাটারফ্লাই দেখোঁ সেইবিলাক সাধাৰণতে কি হয় মেল বাটারফ্লাই হয় আৰু যিবিলাক ফুলত পৰা বাটারফ্লাই দেখোঁ আমি সেই ফুলত পৰা বাটারফ্লাইবিলাক হৈছে ফিমেল বাটারফ্লাই কমন মৰমন ফিমেল বাটারফ্লাইটো মই এদিন নিশ্চয় আপোনালোকৰ কাৰণে ভিডিঅ' আকাৰে আনিম যিহেতু আজি মই মেল বাটারফ্লাইটো এনেকৈ ভিডিঅ' কৰিলোঁ গতিকে এইটোৱে এনেকৈ আগবঢ়ালোঁ